সঁচাকৈ বাগান এখনতো যে এনেকুৱা এটা টুৰিজিম স্পট হৈ যাব পাৰে এই টাউনৰ মাজমজিয়াত, আপোনাৰ ডিব্ৰুগড় চহৰৰ খুব মাজৰ অঞ্চল, এই অঞ্চলত এনেকুৱা এটা টুৰিজিম স্পট হৈ যাব পাৰে বুলি সঁচাকৈ কিন্তু ভাবিব নোৱাৰা এটা প্ৰজেক্ট। নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱন আৰু সংস্থাপনৰ আন এটা ভিডিঅ'লৈ। আজি মই আহিছোঁ ডিব্ৰুগড়ত ব্লজম এক্সটিকা এইখন কেনেকুৱা হয় কি হয় গোটেইখিনি দেখাম আপোনালোকক। আৰু ইয়াতে খুব এটা ভাল কথা হৈছে কি, এখন বাগানখন নাৰ্চাৰীলৈ কনভাৰ্ট কৰি আৰু এটা টুৰিজিম স্পট ক্ৰিয়েট কৰিছে আৰু ইয়াতে বহুখিনি আমাৰ স্থানীয় যুৱক যুৱতীক সংস্থাপন দিছে। এয়া মোৰ লগত আছে দেৱজ্যোতি চেতিয়াদা, এই ব্লজম এক্সটিকাৰ অ'নাৰ। আপোনাক স্বাগতম থাকিলে মোৰ ইউটিউব চেনেললৈ। খুব ভাল লাগিছে এইখন আপোনাৰ যিখন আপোনাৰ নাৰ্চাৰী আছিলে প্ৰথমতে, আপুনি এতিয়া যেতিয়া কনভাৰ্চন কৰি আপুনি ধুনীয়া এটা টুৰিষ্ট ডেষ্টিনেশ্যন আমাৰ ডিব্ৰুগড় ক'ব, এতিয়া যদি আমি গুগলত চাৰ্চ কৰোঁ এটা টুৰিষ্ট ডেষ্টিনেশ্যন বুলি ক'লে আপোনাৰ এখন এটা আহে, সেইটো খুব আমাৰ গৌৰৱৰ কথা। আপুনি যে এই অঞ্চলত আমাৰ যিখিনি এই যিবিলাক আপোনাৰ ৱৰ্কাৰ্ছ আছে, ঠিক আছে, গোটেইবিলাক আমাৰ ডিব্ৰুগড়ৰ আশে পাশে এটা খুব কৰ্মসংস্থাপন আপুনি গঢ়ি তুলিছে এওঁলোকৰ মাজত। কিছু সুন্দৰ পৰিৱেশ, আপোনালোকে আহিলে ইয়াত চব কি ধুনীয়াকৈ ফিল ল'ব পাৰিব, সেইটো তাত বহিব পাৰিব, এইফালে চাংঘৰ আছে, এইফালে খেলিব পাৰিব, এইফালে আপোনাৰ ৰেষ্টুৰেণ্টৰ এইফালে সেই টুৰত আপুনি বহিবগৈ পাৰিব। কিছু সুন্দৰ ইয়াত ফটো মৰাৰ কাৰণে বৰ ধুনীয়া জেগা, যিহেতু আউটডোৰ হয় ফটো খুব ধুনীয়া আহে ইয়াত, আপোনালোকে ট্ৰাই কৰিব পাৰে ইয়াত ফটো। আৰু এইটো নতুনকৈ আৰম্ভ কৰিছে ন, এইটো নতুন ন, নাৰ্চাৰী বুলি ক'মনে আপোনালোকক, মই বাগান বুলি ক'মনে, এতিয়া এখন ৰেষ্টুৰেণ্ট বুলি ক'ম, ইয়াতে সকলোবোৰ ইয়াতে আছে, আপুনি থকাৰো ব্যৱস্থা আছে, সুব্যৱস্থা আছে। চ' খুব ভাল লাগে এইখনলৈ আহি, বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ, আহিব পৰা নাছিলোঁ। যেতিয়া দাদা আপোনাৰ এই কনচেপ্টটো এই অঞ্চলৰ কাৰণে খুব এটা নতুন কনচেপ্ট, আমাৰ অসমৰ কাৰণে এটা নতুন কনচেপ্ট, এইটো কেনেকৈ আপুনি কেনেকৈ মানে আপোনাৰ যে এইটো এনেকৈ কৰিব লাগিব এনেকৈ কৰিমগৈ গৈ পিনে কেনেকৈ প্লেনিংটো কেনেকৈ হ'ল আপোনাৰ? মানে কিছুমান কথা আহি যায়, তাত এখন সৰু বাগিচা এখনত মানুহ যদি আহিব লাগে কিয় আহিব, সেই কিয়ৰ আহিবৰ উত্তৰটো বিচাৰি কিছুমান মনত মানে আহিলে আৰু কিবা কিবি বুদ্ধি মানে হেৰিবোৰ আইডিয়াছবোৰ আহিছে, কিয়ৰ সন্ধানতে আচলতে এইটো আহিলে। তাৰমানে যদি ইয়াত কিবা এটা বেলেগ ধৰণৰ আকৰ্ষণ হয় তেতিয়াহে আহিব। হয়, আপুনি যিটো কথা ক'লে হয়, প্ৰথম অৱস্থাত এইখন আপোনাৰ এখন বাগিচা আছিলে, ইয়াতে কিমান এৰিয়াটো কিমান আপোনাৰ বাগানৰ এৰিয়াটো কিমান, এইটো আপোনাৰ ঘৰ, মই ঘৰটো কথালৈ জনাই, বাগানৰ এৰিয়াটো কিমান আছিলে? আপোনাৰ বাগান এৰিয়াটো আমাৰ প্ৰথমতে আছিলে 4 বিঘা, যিহেতু আমি নাৰ্চাৰী কৰিব লগা হ'ল তাৰে আধা বিঘামান মাটি আমাৰ নাৰ্চাৰীত গুচি গৈছে, গতিকে এতিয়া 3.5 বিঘাৰ পৰা 3 বিঘালৈ আছে। সঁচাকৈ বাগান এখনতো যে এনেকুৱা এটা টুৰিজিম স্পট হৈ যাব পাৰে এই টাউনৰ মাজমজিয়াত, আপোনাৰ ডিব্ৰুগড় চহৰৰ খুব মাজৰ অঞ্চল, এই অঞ্চলত এনেকুৱা এটা টুৰিজিম স্পট হৈ যাব পাৰে বুলি সঁচাকৈ কিন্তু ভাবিব নোৱাৰা এটা প্ৰজেক্ট। আপোনাক এইটো কাৰণে মানে আমি মোৰ মনৰ পৰা আপোনাক মই অভিনন্দন জনাইছোঁ যে এনেকুৱা এটা আপুনি কৰিব পাৰি বুলি আমাক দেখালে, আমাৰ সমাজখনক বাগানখন এনেকৈও কৰিব পাৰে। বাগানত বহুত দেখিছোঁ বাগানত অকল পাত তুলি মানুহে চলি থাকে, পাতকেইটাৰ পৰা চলি আছে, আপোনাৰ এই বাগানখন ইয়াত পাতো তুলি আছে, সেইফালে মানুহে আপোনাৰ পাত তুলি আছে, এইবিলাক আহিছে টুৰিষ্ট চাবলৈ আহিছে, তেওঁলোকে ইয়াতে এইবাৰ ল'ৰাই খেলি আছে সকলো ইয়াত, আৰু বহুতে ফটো মাৰি আছে, খুব ধুনীয়া। ইয়াতে ৰাতিপুৱাৰ পৰা ক্ৰাউড হয়, মোৰতো এতিয়া খুব ৰাতিপুৱা সময় আৰু বন্ধ দিন আজি, আজি আপোনাৰ এনেই ৰাতিপুৱা 10টামান বজাৰ পৰা মানুহ আহে, ইনফেক্ট কেতিয়াবা ৰাতিপুৱা আহি যায়, ৰাতিপুৱা যিটো শান্তিময় পৰিৱেশটো হৈ থাকে সেইটোকে চাবলৈ বা সেইটো অনুভৱ কৰিবলৈ আহে। হয়, আপুনি ইয়াত খুব ধুনীয়াকৈ গছবিলাকো খুব ডাঙৰ ডাঙৰ হৈ আছে গছবিলাক, আপোনাৰ চৰাই চিৰিকটি মাত এতিয়া শুনি আছোঁ আমি, খুব ভাল লাগিছে। আৰু ইয়াততো বহুত প্ৰগ্ৰেমো হৈ আছে দেখিছোঁ, সান্নিধ্য ভূঞা আহিছে, সকলো আহিছে ইয়াতে, তেখেতসকল মানে আচলতে যোনে ইয়ালৈ আহিছে তেওঁলোক আমাৰ এতিয়া পৰিয়ালৰ সদস্য নিচিনা হৈ গৈছে, আৰু যথেষ্ট মানে ভাতৃবোধ এটা চবৰ লগত এটা সম্বন্ধ গঢ়ি উঠিছে। হয়, আপোনাৰ এই বাগানখনত যিহেতু এখন বাগান আছিলে, বাগানখনত এতিয়া আপুনি ওপৰত এই হেৰিবিলাক চাং বনালে, এইবিলাক চাংঘৰ বনালে, কিবা আপোনাৰ ক্ষতি হৈছে নেকি, এইখিনি বাগানখনলৈ কিবা অসুবিধা হৈছে নেকি আপোনাৰ? আচলতে আমি যিমানখিনি কৰিছোঁ এট্ৰেকশ্যন পইণ্টবোৰ চব বাগিচাখনৰ ওপৰত পৰা হয়, ওপৰত এইটো কাৰণে কৰা হৈছে যাতে গছ গছনিখিনিয়ে কষ্ট নাপায়, মুভমেণ্ট কৰিলে তেওঁলোকৰ শক্তিটো বাঢ়ে, তেওঁলোকৰ গছ মানে ডালবোৰ ষ্ট্ৰং হয় বুলি মই এটা ভাবোঁ আৰু, গতিকে সেইখিনি যাতে ক্ষতি নহয়, যাতে তেওঁলোকে নিজৰ খাদ্যটো পাই থাকে, সেইখিনি মন কৰা হৈছে। আপোনাৰ এখন অৰ্গেনিক নেকি ইয়াতে, আপুনি মেইনলি অৰ্গেনিক, পিউৰলি অৰ্গেনিক না, কোনো মেডিচিন মানে কেমিকেল ইউজ কৰা নহয়, ইভেন যিখিনি মেনিউৰ ইউজ কৰা হয় সেইখিনি সেই আমাৰ ওচৰতে মেটেকা গছ আছে, মেটেকা গছ কাটি মেলি শুকুৱাই মেলি আমি ইয়াতে দিওঁ, আৰু সেইখিনি মানে পিউৰলি অৰ্গেনিক বাগান। ইয়াতে আপুনি পাতটো ক'ত দিয়ে? পাতটো আমি পৰাপক্ষত যিমানখিনি পৰা যায় আমি গ্ৰীণ টি বনাই লওঁ হাতে হেণ্ড ৰোল কৰি মেলি, আৰু বাকী কিছুমান পাত আমি ফেক্টৰীলৈও পঠিয়াওঁ, কেতিয়াবা এনেকুৱা হৈ যায় অকণমান লেট হৈ গ'লে পাতবোৰ যদি দীঘল হৈ যায় আমি ফেক্টৰী পঠিয়াই দিওঁ, বাকীখিনি আমি ইয়াতে গ্ৰীণ টি বনাওঁ।
আপোনালোকৰ নিজৰ ব্ৰেণ্ডিং কৰে গ্ৰীণ টি কি বুলি কৈছে নামটো ব্লোজমেক্সোটিকা গ্ৰীণ টি অঁ খুব ভাল কথা আপোনালোকে এই গ্ৰীণ টিটো ট্ৰাই কৰিব কেনেকুৱা হয় ইয়াতে পাৰিলে এভেইলেবল থাকে আপোনালোকে আহিলে ল'ব পাৰিব খুব ভাল কথা আপুনি মানে কি হৈছে এনেকুৱা বস্তু আপুনি বাগানখনৰ পৰা এটা আৰ্নিং হৈ আছিলে ধৰি লওক এটা আনুমিলন হৈছিলে এতিয়া আপুনি ইয়াৰ পৰা বেলেগ এটা চৰ্চিং কৰিছে আকৌ কিন্তু বাগানটোতো চলি আছে সেইটো কিন্তু খুব ভাল কথা তেনেকৈ আপোনালোকে আমাৰ একচুৱেলি আমি আমাৰ ইয়াত অসমৰ যিটো কালচাৰ তাতে বাগানৰ ওপৰতে খুব ডিপেণ্ডেণ্ট গোটেই অসমখন আমাৰ অসম বুলি ক'লে চাহপাতৰ কাৰণে বিখ্যাত এতিয়া দুখ লাগিবলগীয়া মানে দুখ লগা কথাটো হৈছে যে বাগিচাখনৰ পাতৰ পৰা যিটো ফাইনেল প্ৰডাক্ট ধৰক গ্ৰীণ টি হ'ল এইখিনি আমি নিজে কৰিব পাৰোঁ আৰু দুই নম্বৰ কথা ইয়াত এতিয়া জাপানত দেখা যায় যে চাহপাতৰ পৰা তেওঁলোকে অকল গ্ৰীণ টিয়ে নহয় বেলেগ বেলেগ ভেৰাইটিজ গ্ৰীণ টি বনায় এটা আমি কৰিছোঁ সেইটো হৈছে বানচা জাপানিজবোৰে কৰে জাপানিজবোৰে এইটো মানে জাপানিজ ৰেগুলাৰ টি বুলি কয় আৰু ইয়াৰ কি হৈছে বানচাটো যিবোৰ পাত যদি অলপ দীঘল হৈ যায় সেই তাৰ পৰা কৰে একে চেম প্ৰচেছ গ্ৰীণ টিৰ নিচিনাই কৰে কিন্তু সেইটোৰ এষ্ট্ৰিনজেঞ্চিটো কম বা তিতিকিটো কম তিতা ভাৱটো কম গতিকে তাত আইৰণ কণ্টেণ্টটো বেছি থাকে গতিকে সেইটো হেমগ্ল'বিন যাৰ কম আছে সেই মানুহখিনিয়ে খাব পাৰে বাঞ্চাও কৰিব পাৰে পাত পেলাবলৈ বা পাত ৰেটক লৈ মেলি মানুহে হাৱা ধৰি খোৱাৰ কোনো প্ৰয়োজনেই নাই কৰোঁ বুলি ক'লে নিজেই কৰিলে আমাৰ মাৰ্কেটিঙো ইয়াৰ পৰাই হৈ যায় গতিকে ক্ষুদ্ৰ বাগিচা এখনৰ মাৰ্কেটিং কৰিবলৈ ইমান বেছি চিন্তা কৰিবলগীয়া নাথাকে নাই মই এতিয়া সোমাই আহোঁতে দেখিলোঁ আপুনি যিখিনি ধৰি লওক ইয়াতে দেখিলোঁ টিচু পেপাৰ ইউজ কৰিছে যিটো লোকেল ব্ৰেণ্ড আপুনি ইয়াত যিখিনি বস্তু ইউজ কৰিছে সকলো লোকেল ব্ৰেণ্ডিঙৰ বস্তু ইউজ কৰিছে আপুনি এটা খুব ভাল কাম কৰিছে যে আমাৰ লোকেল ইণ্ডাষ্ট্ৰিবিলাকো বুষ্ট কৰিছে লগতে ইয়াতে যিটো আমাৰ আহি আছে আজি মই আহি দেখিলোঁ যে ইয়াতো আই বুলি এটা আপোনাৰ হেৰি নেপকিনৰ পেকেট তেনেকুৱাকৈ খুব ভাল কথা এইবিলাক আমাৰ আমাৰ মানুহখিনি যদি আমাৰ বস্তুখিনি ইউজ কৰে তেতিয়া আমি ডেফিনেটলি গ্ৰ' কৰিব পাৰিম সকলো বস্তুতে আৰু এনেকৈ আমাৰবিলাক আগবাঢ়ি যাব লাগিব গোটেইবিলাক মানুহ ব্লজম এক্সটিকাখন প্ৰথমতে সোমাই আহিয়ে এটা সুন্দৰ হেৰি দেখা যায় এটা পণ্ড এটা মানে য'ত মাছ আমি ৰাখিছোঁ তাৰ পৰা অলপ আগলৈ আহি সোঁ ছাইডে এটা নামঘৰ কৰিছোঁ আৰু তাৰপৰা ক্ৰমান্বয়ে আগলৈ আহি থাকিলে নাৰ্চাৰীও দেখা পোৱা যায় গছ গছনি ভৰ্তিয়ে হৈ আছে আৰু এখন স্কুটাৰ বনোৱা আছে স্কুটাৰখন আচলতে ছেফ ছইল মুভমেণ্টৰ ওপৰতে কৰা হৈছিলে এই স্কুটাৰখনৰ ডিব্ৰুগড়ৰ এজন ল'ৰা লক্ষ্যজিৎ দাস তেওঁ ভাল আৰ্ট কৰে তেওঁৱে গোটেই স্কুটাৰখন আঁকিলে তাতে ছেফ ছইল কি হয় গছপুলি ৰুব লাগে কিয় গোটেই কথাখিনি তাত বিৱৰণ ডিটেইলছ চব কৰা আছে তাৰপৰা অলপ আগলৈ আহিলে পাৰ্কখন হৈ গ'ল সৰু ল'ৰা ছোৱালীয়ে খেলা তাৰপৰা অলপ আগলৈ আহিলে টেম্পলিন এখন আছে তাৰপিছত এটা আমাৰ লাইব্ৰেৰী আছে সৰুকৈ একদম সৰুকৈ লাইব্ৰেৰী সেই লাইব্ৰেৰীৰ গোটেই কিতাপখিনি মোৰ বন্ধু এজন ৱাছিম হক তেওঁ লণ্ডনত থাকে তেওঁ দিছিল যে বন্ধু তুমি কিতাপকেইখনমান পঠিয়ালে তুমি ৰাখিব পাৰিবানে নিশ্চয় পাৰিম সেই তেনেকৈ এটা সৰু লাইব্ৰেৰীও আছে আজি মই আহি লাইব্ৰেৰীটোতে বহিছোঁ হয় হয় তাকে খুব ভাল কথা মানে একচুৱেলি আমাৰ ইয়াত এই কালচাৰটো অহা নাই এতিয়া ধৰি লওক কোনোবা আহি ৰিডিং কৰিবলৈও আহে বহুত আপোনাৰ চাগে মানুহ এতিয়া আহিব লৈছে ৰিডিং কৰিব লাগে চাহ একাপ কফি একাপ লৈ পিনি ৰিডিং কৰি থাকে সেইটো এটা মানে একচুৱেলি পৰিৱেশ আপুনি সেই পৰিৱেশটো ইয়াত ক্ৰিয়েট কৰিব পাৰিছে আপোনাৰ ইমান ধুনীয়া পৰিৱেশ ইয়াতে কোনো হাই হাল্লা নাই খুব এটা শান্ত পৰিৱেশ চৰাই চিৰিকটি মাজৰ মাজত পঢ়ি থাকিবলৈ মানুহে খুব বিচাৰে আৰু একচুৱেলি কি হয় কিতাপৰ মাজত নিজক বিচাৰি পোৱা যায় যিখন কিতাপ তেখেতে পঢ়ে সেইখনৰ পৰা আমি নিজক বিচাৰি পায় সকলোৱে আপুনি এখন কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে আমি এখন ঠিক লকডাউনৰ সময়তে আৰম্ভ কৰিছিলোঁ প্ৰথম যেতিয়া লকডাউন হৈছিলে মে' মাহৰ 7 তাৰিখমানৰ পৰাই আমাৰ প্ৰায় কামবোৰ আৰম্ভ কৰিছিলে মানে মই সেই ব্ৰিজখন আমি মে' 7 তাৰিখমানৰ পৰাই আৰম্ভ কৰিছিলোঁ আৰু ইয়াতে যিটো আপোনাৰ এতিয়া থকাৰ ব্যৱস্থা আছে হোমষ্টে আছে তাতে মানুহ আহি প্ৰায় থাকে কেনেকুৱা ৰেঞ্জবিলাক কেনেকুৱা ৰেঞ্জবোৰ 1800ৰ পৰা 2400 টকালৈ আপোনাৰ এটা ইউটিউব চেনেল যিটো মই ফ'ল' কৰি আছোঁ চাই আছোঁ সকলো ইয়াত আপুনি যোন আহে তেওঁলোকৰ লগত কথা বতৰাখিনি দিয়ে খুব ভাল লাগে চেনেলটো চাই একচুৱেলি ৰ ফিলিং এটা পোৱা যায় যিটো আপুনি ইয়াত যিটো পাইছে সেইটো দেখাবলৈ চেষ্টা কৰে অকণমান কওক ইউটিউব চেনেলটো কথা ইউটিউব চেনেলটো আচলতে সেই প্ৰথমতে লকডাউনৰ সময়ত যথেষ্টখিনি সময় আছিলে আমাৰ হাতত তেতিয়া আমি কৰিছিলোঁ তেতিয়া প্ৰথমতে সেই এটা মানে এটা গীত খুব ভাইৰেল হৈছিলে সেইটো সেই নৱপদুম মানে নৱজ্যোতি মোহন আৰু পদুম বৰগোহাঁই পদুম বৰগোহাঁই মেণ্ডলিন বজাইছিলে আৰু নৱজ্যোতি মোহনে গীতটো গাইছিলে মানে দুজনে গাইছিলে সেইটোৰ পৰা আৰম্ভ কৰা হৈছিলে তাৰপৰা এতিয়া লাহে লাহে আমি ইমান কাম কৰা নাছিলোঁ এতিয়া ৰিচেণ্টলি আকৌ এইটো মানুহে লৈছে ভাল পাইছে ছাবস্ক্ৰাইবাৰ বাঢ়িছে গতিকে সেইটো লৈ আকৌ আমি নতুনকৈ মানে ছেকেণ্ড ইনিংছ খেলাৰ নিচিনা হৈছে হয় মই গম পালোঁ যে আপুনি এখন শ্বৰ্ট ফিল্ম কৰি আছে নতুনকৈ আৰম্ভ কৰিছে অলৰেডি শ্বুটিং শেষ হৈছে অকণমান কওক তাৰ বিষয়ে এখন লাভ ষ্টৰীৰ লাভ ষ্টৰীয়ে হয়
আচলতে ইয়াৰ ডিব্ৰুগড় কামে কলেজৰ ল'ৰা ছোৱালী কেইজনমান মোৰ ওচৰলৈ আহিছিলে, বোলে কিবা এটা কৰোঁ, বোলো কৰা। তাৰপিছত সেই তেনেকৈ ইয়াতে আহি ষ্টৰিটো ইয়াতে তেওঁলোকে লিখিছে, আৰু এইটো পিয়'ৰলি এটা লাভ ষ্টৰি। ষ্টৰিটো মানে এণ্ডিঙতহে গম পোৱা যায় কি হ'ল, গতিকে সেয়া আৰু চালে গম পাব। এইটো আপুনি ক'ত পাম? আপোনাৰ ইউটিউব চেনেলত আহিব? ইউটিউব চেনেলতে আমি দিম, ইউটিউব চেনেলত দিব। আৰু আপুনি ক'লে যে ষ্টৰি ৰাইটিং ইয়াতে হৈছে, এই পৰিৱেশতে হৈছে, একদম একদম সুন্দৰ পৰিৱেশ ইয়াত। এইটো পৰিৱেশত মানে মানুহৰ নিজৰ মনৰ ভাৱ সকলো ওলাই আহিব, আৰু খুব ভাল লাগিছে আপোনাৰ যে এইখন এখন শ্বৰ্ট ফিল্ম আহি আছে, আমি সকলোৱে দেখা পাম, আৰু এইখনতো আৰু আপোনাৰ আৰু ধুনীয়াকৈ দেখা পাম এইখিনি বস্তুখিনি। আপোনালৈ খুব আশা থাকিলে এইখন ছবিখন আমি সোনকালে চাব পাম বুলি। খুব ভাল লাগিলে আপোনাৰ ইয়ালৈ আহি, আপুনি যে আপোনাৰ ইমান বিজি শ্বেডিউলৰ মাজতো মোক অকণমান সময় দিলে, যিহেতু আপুনি এতিয়া খেলি আহিছে, মোক কৈছিলে বেডমিণ্টন খেলি থাকে, খুব খেলি মেলি আহিছে, ভাগৰুৱা অৱস্থা মোক দিছে, এইখিনি খুব ভাল লাগিছে, ধন্যবাদ থাকিল। আৰু এনেকৈ আপুনি আগুৱাই যাওক, কৰ্মমুখী ল'ৰা ছোৱালীবিলাক সংস্থাপিত কৰক, আদৰ বাট দেখুৱাওক, ধন্যবাদ থাকিল আপোনালোকে।